হয় গুৱাহাটী মহানগৰী নহয়, এতিয়া উত্তৰ গুৱাহাটী কৃত্ৰিম বানত বুৰ গৈছে আৰু এয়া কোনো নতুন কথা নহয়। উত্তৰ গুৱাহাটীত কেইবাবছৰৰ পৰা কৃত্ৰিম বানে জুৰুলা কৰিছে আৱাসীসকলক আৰু এয়া এটা অতি ব্যস্ততাপূৰ্ণ উত্তৰ গুৱাহাটী কটা বজাৰৰ পথ। এই পথছোৱাৰে 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোজিত হৈছে আৰু বিশেষকৈ নতুন এটা পৰিচয় আছে যে উত্তৰ গুৱাহাটী গুৱাহাটী সংযোগী যি দলং নিৰ্মাণ হৈছে সেই দলং নিৰ্মাণৰ মূল পথটো পানীয়ে ৰুদ্ধ কৰিছে মূল পথটোৱে, যাৰ বাবে এতিয়া অধিক জটিল হৈ পৰিছে উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বান পৰিস্থিতি। আৰু এই উত্তৰ গুৱাহাটী গুৱাহাটী সংযোগী দলঙৰ লগত সংলগ্ন যিটো পথ সেই পথটোৰ বাবে এতিয়া পানী ওলাই যোৱা পথ ৰুদ্ধ হৈছে আৰু বিশেষকৈ যি নলা নৰ্দমা আছে নলা নৰ্দমাও কোনো পানী নাযায়, কোনো পৰিকল্পিত নলা নহয়, যাৰ বাবে এতিয়া ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে যাতায়াত কৰা লোকসকল। আৰু মই উত্তৰ গুৱাহাটী কটা বজাৰৰ পৰা দেখুৱাই আছো এই দৃশ্য অতি ভয়ানক দৃশ্য, যিকোনো মুহূৰ্ততে দুৰ্ঘটনা সংঘটিত হয় আৰু তাৰ স্বত্তেও কিন্তু প্ৰশাসন চৰকাৰে কোনো পদক্ষেপ লোৱা নাই আৰু এনে এটা পৰিস্থিতি এতিয়া উত্তৰ গুৱাহাটীত। আৰু এয়া কোনো ৰমেলি ধুমুহা বৰষুণৰ বা ঘূৰ্ণি বতাহৰ প্ৰভাৱ নহয়, এয়া আচলতে এটা নিত্যনৈমিত্তিক ঘটনা উত্তৰ গুৱাহাটীবাসীৰ বাবে আৰু কি ক'ব এটা ভয়ানক পৰিস্থিতি আপোনালোকৰ বাবে। আমাৰ উত্তৰ গুৱাহাটী কলেজ নগৰ কটা বজাৰ গাঁওখনত আজি ৰাস্তা পদূলিবিলাক অলপ বেয়া হৈছে আৰু কলেজ নগৰ কটা বজাৰ এইখিনিতে বহুত গাড়ী স্কুটাৰবিলাক স্কুটাৰবিলাক আপোনাৰ ফাঁচি যায়, এক্সিডেণ্ট হয়, মানুহবিলাক পৰি যায়, গাড়ী ঘূৰা চাইড দুইটা পৰি যায়। এই যিটো দলঙৰ নিৰ্মাণ ৰাস্তা পথ নিৰ্মাণ কৰিছে সেইটোৱে বেছি পানীটো ওলাই যোৱাত বাধা দিছে নেকি জানি? অঁ সেইটোৱে নেকি, সেইটোতো ক'বতো নোৱাৰোঁ এতিয়া আমি। বন্ধ কৰি দিছে যে পানী যাব পৰা নাই, পানী জাম লাগি গেছি আৰু এইলা নালাগিলা পুত গেছি মাটি গিলা সুমে সুমে আহি ঘৰবিলাকতো উঠিছে পানী। অঁ ঘৰতো উঠিছে, আমাৰতো পিছত ঘৰ গোটেই উঠছে এই বিল্ডিঙৰ পিছত। আৰু এই পানীৰ সমস্যাটো বহু বছৰ বহুত ছয় মাহ হ'ল, ইয়াত ছয় মাহ হ'ল, ছয় মাহ হ'ল বাৰিষা আহিলে এইসকল লোক আতংকিত হৈ উঠে, কিয়নো উত্তৰ গুৱাহাটী কৃত্ৰিম বানৰ সমস্যাটো এদিন দুদিনৰ নহয়, বছৰ বছৰ ধৰি এই সমস্যা। আৰু ইতিমধ্যে এই সমস্যা সমাধানৰ কাৰণে গুৱাহাটী আইআইটিক এক প্ৰকল্প প্ৰস্তুতৰ নিৰ্দেশ দিছিল ৰাজ্য চৰকাৰে, সেই মৰ্মে প্ৰকল্প প্ৰস্তুত হ'ল কিন্তু তৎসত্বেও কিন্তু আজি প্ৰতি কোনো সমাধান সূত্ৰ উলিয়াব নোৱাৰিলে ৰাজ্য চৰকাৰে। আৰু এতিয়ালৈকে এই যি ভীষণ সমস্যা উত্তৰ গুৱাহাটীবাসীৰ, বিশেষকৈ গোটেই নগৰখনেই পানীত ডুব গৈ থাকে কিন্তু তৎসত্বেও কোনো পদক্ষেপ লোৱা নাই মুখ্যমন্ত্ৰীৰ গৃহ সমষ্টি। আৰু এনে এটা সমষ্টিত এনে ধৰণৰ বাট পথ নলা নৰ্দমা নথকাটো অতিকৈ পৰিতাপৰ কথা বুলি বিবেচিত হৈছে। আৰু চাওক এনেদৰে যাতায়াত কৰিছে সঘনাই দুৰ্ঘটনা সংঘটিত হৈ আছে উত্তৰ গুৱাহাটীৰ এই অঞ্চলটোত, এটা ব্যস্ততাপূৰ্ণ পথ 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী এই পথটো, আৰু বিশেষকৈ নতুনকৈ দলং যি নিৰ্মাণ কৰা হৈছে সেই দলং নিৰ্মাণ কৰা পথটোৱে আচলতে গোটেই পানীটো আবদ্ধ কৰি অধিক জটিল কৰি তুলিছে উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ সমস্যাটো। আৰু স্কুলীয়া ল'ৰা ছোৱালী বিশেষকৈ অফিচ কাছাৰীৰ লোকসকল আহি সঘনাই দুৰ্ঘটনাৰ সন্মুখীন হয় আৰু তৎসত্বেও কিন্তু এই যে দলং নিৰ্মাণ সংস্থা এছ পি চিংলাই আজি কিবা কোনো ধৰণৰ পদক্ষেপ লোৱা নাই আৰু এই বিষয়ে মূল ঘুমোৱা নাই আৰু কামৰূপ জিলা প্ৰশাসনৰ এই বিষয়টো এৰাই চলিছে আৰু ৰাজ্যিক গড়কাপ্তানী বিভাগ এই গড়কাপ্তানী বিভাগেও আচলতে বিষয়টোৰ ওপৰত যি ব্যৱস্থা ল'ব লাগিছিল খৰতকীয়া ব্যৱস্থা ল'ব লাগিছিল সেই ব্যৱস্থা লোৱা নাই, যাৰ বাবে অধিক ভয়াৱহ হৈ পৰিছে উত্তৰ গুৱাহাটীৰ কৃত্ৰিম বানৰ সমস্যা। আৰু এনেদৰে উত্তৰ গুৱাহাটীত বৰষুণ অহাৰ লগে লগে সকলো লোক আতংকিত হৈ পৰে আৰু কৃত্ৰিম বানৰ বাবে তেওঁলোকে ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে।